Hi, hello, namaskar. Welcome to my YouTube channel Khalibur Vlogs. So, bondhu ko kala apnara thumbnail sa nichoy gom pale aaj video tu hoba goi ase begena khetir somporno kenoka porichorja koribo lage to apnaloke video tu sokolke sai thakibo ar mor jane jone jone mor channel tu subscribe kore mor channel tu subscribe kore dibo eta poroborti video gulo apnaloke pai jabo. তো বন্ধুসকল আপোনালোকে চাই আছে এটো আমাৰ বেগেনা খেতি বেগেনা খেতিটো আপোনালোকে চাই কেনে পালে তো কমেন্ট বক্সত জনাব বেগেনা খেতিটো আপোনালোকে চাইছে কেনেকৈ একদম কুমলিয়া হৈ গৈছে বেগেনা খেতিটো আপোনাৰ 2-3 মাহ হৈ গৈছে এটো আপোনাৰ বুঢ়া সাইজত আহি গৈছিলে তেতিয়া মানে আমি অলপ নিৰানিছে আনি কৰি হাজিৰাতে যে লগাই আমি এটো চাফা কৰি সাৰ দিছোঁ মাঝে মাঝে এটো আপোনাৰ দুটা গছৰ ফাঁকে ফাঁকে কুৰেৰে অলপ কোবাই মাটিটো উঠাই দি পেলাই তাত মানে গোবৰ দি দিছোঁ গোবৰ দি পেলাই এটো মানে বিষয় ড্রেনত সার মারি দিছো ডিপি খার সয়েল জিন সালফেট ক্যালসিয়াম এবিলাক দি মিলাই পেলাই খিচি দিছো আর লগত দিছো ইউরিয়া ইউরিয়া খার তো এবিলাক দি পেলাই আমি খিচি দিছো খিচি দিয়ার পিছত এগুলাকর মানে বেগেনা গছৰ সব পাত একদম পকি পেলাই খৰি গৈছিলে এই দুটা এটা আছে পকা পাত তখন লগে চাইছে এই খৰি যোৱা পাতকেটা আপোনাৰ পুরা খৰি গৈছে পুরা সাফা সুফা কৰি খেতি সার ফুর মারি দিছো এতিয়া স্যার 15 দিনৰ পিছৰ চেহেৰা স্যার কেনেকুৱা হৈছে খাৰ দিয়া মানে 15 দিন হৈছে স্যার কেনেকুৱা কুমলীয়া হৈছে আৰু ফল মানে বহুত ফুল আহিছে বহুত পৰিমাণে এতিয়া মানে বেগেনা মানে কুইণ্টেলৰ কুইণ্টেল আহিব কোনো টেনচন নাই তো এতিয়া আপোনালোকে চাইছে কি ধুনীয়া খেতি হৈছে এতিয়া তো বুঢ়া খেতি একদম মানে পুৰা একদম মানে কুমলীয়া হৈ গৈছে এই যত্ন কৰিব লাগিব ভালদৰে আৰু আপোনালোকে সপ্তাহ সপ্তাহে মেডিচিন দিব লাগিব পচা লাগিলে আপোনাৰ কেলেক্সো দিব পাৰে আৰু আৰু এটা দাদাঘাট বুলি এটা আছে দাদাঘাট এইটো আপোনালোকে বিষটো স্পেয়াৰ কৰিব পাৰে বেগেনা খেতিৰ কাৰণে খুব উপযোগী ঔষধটো তো আপোনালোকে চাইছে কেনেকুৱা সেউজীয়া একদম খেতিটো তো আপোনালোকে ভালদৰে মানে খেতিটো কৰিব লাগে তো বন্ধুসকল আপোনালোকে বুজি পালে তো ভিডিঅ'টো আপোনালোকে শেষলৈকে চাই থাকক তো বন্ধুসকল ভিডিওটো আপোনালোকে চাই কেনে পালে কমেন্ট বক্সত জনাব আৰু স্যার কেনেকুৱা এইটো বুঢ়া হৈ গৈছিলে খেতি আপোনালোকক আগতে কৈছোঁ বুঢ়া হৈ যোৱা খেতিটো স্যার কেনেকুৱা কুমলীয়া পাত একদম পাতে একদম ভৰপূৰ হৈ গৈছে খেতিটো খাৰ দিয়া 15 দিনৰ পিছত মানে এনেকুৱা চেহেৰা হৈ গৈছে তো আপোনালোকে চাইছে এতিয়া বহুত পৰিমাণে ফুল আহিছে পাত আহিছে গছত আৰু চেহেৰা পাতি বহুত ধুনীয়া হৈ গৈছে তো বন্ধুসকল আপোনালোকে যদি এইটো আপোনালোকে খেতি কৰিব বিচাৰে আপোনালোকে কৰিব পাৰে এইটো বাৰিষা কালৰ খেতি আপোনালোকে বহুত লাভ হ'ব তো আমি বন্ধুসকল এইবিলাক মানে এই খেতিটো লগাইছোঁ 1 বিঘা খেতি আছে ইয়াত তো আমাৰ 1 বিঘা মাটিত 5 কুইণ্টেল সপ্তাহত উঠে তো আপোনালোকে লগাব পাৰে বন্ধুসকল